Hello everyone, punarbar mu notun eti video le swagatam janaisu aru apnaloke hoytu gom paise je mo marghot asuhi bortoman aru eya hoise marghorle aharina khonor kichu muhutra gari ekebare nai pray adha ghonta man somoy rokhi rokhi thakar pasote punor gari ekhon paisu aru jehetu misteru jabogi aji hehe bolu ami ghorope ahilonge epak hehe ahi pai eya dekhisu deutar pura kukura mari ase amak bhat khobo karone aru misteru ahi pele kukura marat lagi গলকি ইফালে মন দেখিছেন আমি যদি পোয়াতে আহি গলো হি আহি পাই ইয়া গাড় হোৱাৰে লাগিছে হি মাৰ লগত ইফালে হি গাড় হৈ আছে আৰু কুকুৰাটো এনে কৈ মাৰা দেখে পৰা বেয়াও লাগিছে কিন্তু মা হতে মানে হাসি থৈ দিছিল যেতিয়া আমি আহি কুকুৰাটো মাৰি খাব বুলি আৰু ইয়া চাও ইলা দিন লাগছ বেটা ইসরাম হে আছিলে কিলে মতা নাছিল জানো মাই বলে মতা মুকি নাছিল মুগটো কিয় মাৰি দিলা মুরগিটো কে মাই দিলা বলে খুঁজিস না কত খাই দিল হ্যাঁ সাই পাঁচটা খাই দিল ঠিক আছে গেল কি পাইপ করে হই তো মুরগিটা পাইপ নিদান এখানে নাই পাইপ পাইপ দাল কো দাল হ্যাঁ ভাই এখানে পুরো পাকো ভাই যাই ভাই ভাই ভুম ভুম কোন কোন ভুম ভুম কোন ভুম ভুম আছে না ও হে এখন ভুম ভুম এখন ভুম ভুম এতিয়া আমি তিনিও গৈ আছোঁ পেহাহঁতৰ ঘৰলৈ আৰু আজি পেহাৰ দহদিনীয়া কাৰ্য হৈ গৈছে বোলো আমিও খবৰটো লৈ যাওঁ যিহেতু সকামত মিষ্টাৰ থাকিব নোৱাৰে সেয়েহে আৰু ভাত পানী খাই মেলি এতিয়া মিষ্টাৰ যাবলৈ ওলাইছে দেখিছেনে 11:30 চাৰে 11:30 বজাত নাইট চুপাৰ আছে চ' তেওঁ যাবগৈ আৰু আমাক এৰি থৈ পেলাই বহুত দিনৰ কাৰণে আৰু এয়া হৈছে তাৰ নেক্সট দিন মই আৰু মন গৈ যাওঁ এতিয়া পেহাহঁতৰ ঘৰলৈ যিহেতু মা গাটো ভাল নহয় সেইকাৰণে মা পেহাৰ দহা কাজ আৰু ভোজত এদিনতো উপস্থিত থাকিব নোৱাৰিলে দহা পৰা গৈ পেলাই কাজৰ পৰা গৈ পেলাই পুনৰ আমি এতিয়া পেহীৰ কাৰণে যিবোৰ নতুন বছৰ দিব লাগে সেই বছৰখিনি দায়িত্ব ময়ো লৈছোঁ সেয়েহে মই তেওঁক এইখিনি কিনি দিওঁ আৰু এয়া দেখিছেনে কিনকিনীয়া বৰষুণ পৰি আছে নন্তলীৰ দৃশ্য এয়া আৰু বজাৰৰ পৰা আহি মেলি এয়া আমি যিটো উৰসা আছে সেয়েহে উৰসালৈ কি আহিছোঁ সকলোখিনি দেখুৱা নাই আৰু দেখাবলৈও মন নাযায় যিহেতু সেইবাবে অঁ এই ল'ৰাটো আহা আমি এতিয়া যাওঁ পেহাহঁতৰ ঘৰলৈ পেহাৰ যি অঁ পেহাহঁতৰ ঘৰলৈ দাদা দাদা অঁ চিপছ খাবলৈ চিপছ এতিয়া নাখাওঁ আমি যাওঁ আজি পেহাৰ আজি হৈছে ভোজ এয়া পেহাহঁতৰ ঘৰতে দিনৰ দৃশ্য অকণমানহে দেখালোঁ কিয়নো মানে সিহঁতৰ ঘৰত গৈ পোৱাৰ লগে লগে কিবা এটা দুখে খুন্দা মাৰি ধৰে সেয়েহে সকলোখিনি দেখুওৱা নাই আৰু দেখাবলৈও বেয়া লাগে কিয়জনো মনটোৱে মানি নলয় সকলোখিনি দেখাবৰ কাৰণে আৰু এয়া দেখিছেনে পেহাৰ ফটোখন সন্মুখতে লগাই থৈছে এয়া আছিলে পেহা আপোনালোকক দিছোঁ মই আগতে ভিডিঅ'বোৰ পেহাক যেতিয়া মই মিঠাই খুৱাইছিলোঁ মিঠাই খোৱাৰ সময়ত ভিডিঅ'টো দিছিলোঁ পেহা মোৰ বহুত মৰমৰ আছিলে মোকো বেছি বহুত বেছি মৰম কৰিছিলে নিজৰ জীয়ৰী নিচিনাকৈ আৰু তেওঁ যে এনেকুৱা এটা দিন ইমান সোনকালে আহি পাৰোঁ বুলি কেতিয়াও ভবা নাছিলোঁ কি কৰিবৰ উপায় নাই যিহেতু এয়া পেহাহঁতৰ ঘৰত এয়া ভোজৰ আয়োজন আজি ভোজ ভাত দিবৰ আয়োজক সেয়েহে মাছ ভাত দিয়ে আপোনালোকৰ ফালে বাৰু ভোজত এনেকৈ মাংস চাংস দিয়ে নেকি জনাবচোন কমেণ্ট কৰি পেলাই আমাৰ ফালে কিন্তু অকল মাছ ভাত দি পেলাই থৈ দিয়ে আৰু শেষত পেহাৰ ফটো এখনত অকণমান ধূপ জ্বলাই পেলাই তেওঁ আত্মাৰ সদগতি কামনা কৰি পেলাই পুনৰ এয়া ভিতৰৰ কাম কাজলৈ কাম কাজ চলি আছে আজি যিহেতু অস্থি উঠাব সেয়েহে আমি ভোজৰ দিনাখনেই এয়া আহি আছোঁ শিলঘাটলৈ যিহেতু শিলঘাটত এতিয়া যোনখন ব্ৰহ্মপুত্ৰ হয় ইয়াতে পেহাৰ অস্থি উঠাব আমিও আহি আছোঁ অকণমান দেখাম বাৰু দেই পেহাৰ অস্থি কেনেকৈ উজোৱা হৈছে সেইকণ মই মুহূৰ্তকণ ৰখাবলৈ চেষ্টা কৰিলোঁ যাতে কেতিয়াবা আমি চাব পাৰোঁ সেই মুহূৰ্তকণ সেয়েহে এতিয়া উপভোগ কৰোঁচোন অস্থিৰ সেই দিনটোতনো কি হৈছিলে আমি কিনো কিনো কৰিলোঁ সেইকণ চাওকচোন বাৰু তত নহা ভাল আছিলে একো নহয় যাওক দে
পানীত ঢালি দিলে হলে খিনি বস্তু যিখিনি আছে বান্ধি দিয়া নমি যাম নে পুরুলি টুকা দেই ঢকচোন এই মুনা দেখে গেছো বেশি নাযাবি আর বেশি নাযাবি বটন মারি আছে বিদ্যম বেশি না যাব
যাওক ঘাটৰ পৰা আহি পাইছোঁ। এয়া ভকত গোপিনীসকলে প্ৰসাদ বিতৰণ কৰি আছে, আমি এইখিনি সময়তে পালোহি আৰু ভোজ ভাত খাই মেলি লৈ এয়া পেহী নসাজ পিন্ধোৱাৰ সময়কণ। মোৰ ভণ্টি এগৰাকী ঘটনাই এই সময়খিনি ৰখাই থ'লোঁ। খুব দুখ লগা মুহূৰ্ত নহয়নে বাৰু এই সময়খিনি? কি ক'ম, জোৰোণৰ দিনটোলৈ মনত পৰি যায়। এনেকৈ ৰাজগোপিনী সকলো মিলি পেলাই পেহীক জোৰোণ পিন্ধাই নসাজ পিন্ধাইছিলে আৰু আজি সেই একেটা প্ৰচেছতে এনেকৈ পেলাই ভকত গোপিনীসকলে মিলি পেলাই তেওঁক নসাজ পিন্ধালে আৰু সকলোখিনি আ অলংকাৰ পিন্ধোৱাৰ পাছতহে হেনো তেওঁ নকবালে যোৱাৰ সময়ত সেই সকলোখিনি বস্ত্ৰ পৰিধান কৰিব পাৰিব। সেয়াই আৰু, সেয়েহে আজি এইখিনি পাই আপোনালোকৰ ভিডিঅ'টোৰ মাজৰ পৰা বিদায় মাগিছোঁ। আৰু যদি ভাল লাগিলে তেওঁ লাইক এটা কৰি দিব প্লিজ।